কুসভ্য সমাজত অসভ্য ঘটনা সংঘটিত দৰঙত হয়। পশ্চিম দৰঙৰ বামুনজাৰত সংঘটিত হৈছে এক লজ্জানত ঘটনা। সমন্বয়ৰে বিহু উদযাপন কৰা বিহু চাবলৈ যোৱাক লৈ এই ঘটনা। অন্য সম্প্ৰদায়ে উদযাপন কৰা বিহু চাবলৈ যোৱাৰ অপৰাধত এঘৰীয়া কৰা হৈছে 20 ঘৰ মানুহক। যিটো সময়ত বিহুৱে সকলো জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সমন্বয় সাধন কৰিছে, একতাৰ জৰিয়ৰে বৃহৎ অসমীয়া জাতিক এক কৰি ৰাখিছে, তেনে সময়ত দেখা গৈছে এক বিপৰীত ছবি। কোচ সম্প্ৰদায়ে উদযাপন কৰা বিহু চাবলৈ যোৱাৰ বাবে বিভাজন নাথ সম্প্ৰদায়ৰ মাজত। এঘৰীয়া কৰা পৰিয়ালকেইটাক শাস্তি হিচাপে দাবী কৰা হৈছে 10,000 টকা। ঘটনাটোৱে সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। নৰ্থ ইষ্ট লাইভ টুডে নামখোলা। কথা হৈছে চাওক, আমাৰ যোৱা কিছুদিন ধৰি আমাৰ গাঁৱত মানে এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিহুক লৈ, ৰঙালী বিহুক লৈ, বিহু উদযাপন কৰাক লৈ। আমাৰ মহিলা সমিতিয়ে মহিলা মানে বামুনজাৰ মহিলা ৰাংঢালী বিহুৱা সমিতি দলটিয়ে যোৱাবেলিৰ পৰা বিহু পাতাৰ এটা পদক্ষেপ তেওঁলোকে ল'লে। যোৱাবেলি ঠিকে থাকে বিহু চলি গ'ল, এইবেলি বিহু পাতাৰ সময়ত মানে 3-4 সভা হ'ল, আমাকো আমন্ত্ৰণ জনাইছিল। আমিও প্ৰথম সভাখনতে তেওঁলোকক এটা মানে স্বাগতম জনাইছিলোঁ যে আমাৰ গাঁৱৰ সকলো পুৰুষ মহিলাই মিলি, যিহেতু আমাৰ ৰঙালী বিহু, সকলোৱে ৰঙালী বিহুটো একেলগে মিলি পাতিব লাগে বা হ'ব লাগে, আমি তেওঁলোকক আহ্বান জনাইছিলোঁ। কিন্তু তেওঁলোকে প্ৰথম মিটিংখনতো অহা নাছিলে, দ্বিতীয়খন কৰিলে, তৃতীয়খন কৰিলে, চতুৰ্থখন মিটিঙলৈকে তেওঁলোকৰ মানে সংখ্যা ক্ৰমান্বয়ে কমি কমি গৈ, বিশেষকৈ আমাৰ যিখিনি আমাৰ নাথযোগীয়া সম্প্ৰদায়ৰ মানুহ আছে তেওঁলোকে তাৰমানে এই বস্তুটো অপোজ কৰিছে যে আমি বামুনজাৰ আঞ্চলিক ৰাইজৰ লগত বা কোচ ৰাজবংশী খেলৰ যিখিনি মানুহ থাকিব বিহুত, আমি আমাৰ মানুহ তাত যোগদান কৰাত আমাৰ অসুবিধা আছে। তেওঁলোকে প্ৰত্যেক মানে প্ৰত্যেকখন সভাৰ আগতেই তেওঁলোকে এইটো মানে প্ৰত্যাহ্বান জনাই আছে যে আমি বিহুত কোনো কাৰণতে আমি অংশগ্ৰহণ নকৰোঁ। তেনেদৰে আমাৰ মহিলা সমিতিয়ে অশেষ কষ্ট কৰি পইচা কালেকশ্যন কৰি হওক, ক'ৰবাৰ পৰা ধন সংগ্ৰহ কৰি হওক, তেওঁলোকে বিহুটো আয়োজন কৰিলে যোৱা 25 বহাগ 8 মে' তাৰিখে। আমিও তাত থাকিলোঁ, কিন্তু তাত যিখিনি মানুহে তেওঁলোকৰ নাথযোগীয় সম্প্ৰদায়ৰ খেল সমিতিৰ পৰা যিখিনি মানুহে আহি আমাৰ এই বিহুত সন্মান জনাই, অসমীয়া সংস্কৃতি ৰঙালী বিহুটি সন্মান জনাই তেওঁলোকে অংশগ্ৰহণ কৰিলে, এতিয়া আমি জানিব পাৰিছোঁ তেওঁলোকক এঘৰীয়া কৰাৰ প্ৰস্তাৱ লৈছে। এঘৰীয়া কৰাৰেই নহয়, তেওঁলোকক 10,000 টকাৰ জৰিমনা বিহিত বিহাৰো একো মানে ঘৰে ঘৰে কৈ যোৱাৰ প্ৰমাণ আছে। আপোনালোকে নিজত পালে, আপোনালোকে বাইক পাইছে নিশ্চয়। গতিকে মই এটা কথাই বিচাৰোঁ, যিহেতু এইটো এটা মানে আমাৰ অসমীয়া সংস্কৃতিক লৈ এটা বিতৰ্কিত বিষয় হৈ পৰিল, গতিকে গাঁওখনৰ সন্মানৰ অৰ্থে মই এটা কথা ভাবিছিলোঁ। যোৱাকালি আমাৰ এখন ৰাজহুৱাভাৱে সভা হৈছিল, আমি সভাত তেওঁলোককো আহ্বান জনাইছিলোঁ, কিন্তু তেওঁলোকৰ কোনো এজন ব্যক্তি আহি কোনো ধৰণৰ মতামত তেওঁলোকে দাঙি নধৰিলে। তাৰপিছতো আমাৰ মহিলাখিনিয়ে ভাবিছে যে আমাৰ ৰাইজৰ মাজত যিটো খেলিমেলি হৈছে এইটো খেলিমেলি হ'ব নালাগে, আমি গাঁও প্ৰধান হিচাপেও আমি কথাটো বক্তব্য ৰাখিছিলোঁ যে এই গণ্ডগোলটো হ'ব নালাগে, ইমানতে সীমিত থাকক। কিন্তু তেওঁলোকে যিটো অসমীয়া জাতিক মানে অপমান কৰিলে, বিহু পাতা হৈ কাৰণে বিহু পাতাৰ কাৰণে মানুহখিনিক যে এঘৰীয়া কৰিলে, এইটো বহুত দুৰ্ভাগ্যজনক কথা বুলি আমি ভাবিব পাৰিছোঁ। ধৰি লৈছোঁ 19 ঘৰ মানুহ, মোৰ হিচাপত 19 ঘৰ মানুহ আছে, 19 ঘৰ মানুহ মই লিষ্টখন পাইছোঁ তেওঁলোকক এঘৰীয়া কৰাৰ। এই আমি সুযোগটো এনেকেই গম পালোঁ যে তেওঁলোকৰ যোৱা পৰহি, যিহেতু আমাৰ প্ৰত্যেক মাহত অসমীয়া সমাজত নামঘৰত বুধমাহৰ দিনা বহি এখন শৰাই খলিতে আগবঢ়াই পাঠ প্ৰসংগ কৰাৰ এটা নিয়ম থাকে, তেওঁলোকে সেই নিয়ম অনুযায়ী তেওঁলোকে নামঘৰত উপস্থিত হোৱাত, সন্ধিয়া টাইমত উপস্থিত হোৱাত, যিখিনি মানুহে বিহুত অংশগ্ৰহণ কৰা মানুহে নামঘৰত প্ৰৱেশ কৰিলে তেওঁলোকে পাঠ সামৰি প্ৰসাদ অৰ্চনা কৰা প্ৰসাদো তেওঁলোকে বিতৰণ নকৰি তেওঁলোকে ঘৰাঘৰি নামঘৰত লাইট নুমাই তেওঁলোক গুচি গ'ল। তেতিয়াই কথাখিনি মানে ফুটি উঠিছে যে আমি যিহেতু বিহুত অংশগ্ৰহণ কৰাৰ কাৰণে মানুহখিনি নামঘৰত বহি থকাৰ কাৰণে তেওঁলোকে শৰাই খলিতা শৰাই মানে বিতৰণ নকৰিলে আৰু তেওঁলোকে দেউৰীয়া গুচি গ'ল, আৰু তাৰ পিছৰ পৰাই প্ৰতিক্ৰিয়া আৰম্ভণি হ'ল। চনত আমি বিহু পাতিছিলোঁ, সমূহ ৰাইজ, সমূহ মহিলাই লগ হৈ, আঞ্চলিক মহিলাই লগ হৈ আমি বিহু পাতিছিলোঁ। ঠিক তেনেদৰে এইবাৰো আমি আঞ্চলিক মহিলাই লগ হৈ বিহু পাতিবলৈ 2-3 মিটিং দিলোঁ। প্ৰথমখন মিটিঙত তেওঁলোকৰ সমূহ মহিলাখিনি আহিছিল, কিন্তু দ্বিতীয়বাৰ তেওঁলোকৰ অকণমান পিছলা চোচা কৰি 2-4 কম হৈ গ'ল, তৃতীয়বাৰতো কম হৈ গ'ল, চতুৰ্থত একেবাৰে কম হৈ গ'ল। তাৰপিছত মই সুধিলোঁ, আপোনালোকে যে বিহুখনত অহা, মিটিংখন অহা নাই, কাৰণটো জানিব পাৰোঁনে? তেতিয়া কৈছে আমাৰ সভাপতি, আমাৰ নাট খেলৰ সভাপতি সম্পাদকে তেওঁলোকে আমাক বোলে 10,000 টকা ভৰাব, যে আমি কোচৰ খেলৰ লগত আমি বিহু পাতিব নোৱাৰোঁ, তেওঁলোকে আমাক পইচা ভৰাব। ঠিক তেনেকুৱাকৈ ক'লে, কোৱাৰ পিছৰ পৰা আমাৰ এনেকুৱা হ'ল, মানসিক আৰু শাৰীৰিক আমাৰ বহুত কষ্ট হ'লোঁ। আমি তাৰমানে এনেকুৱা কষ্টত ভুগি থাকিব লগা হ'ল, ৰাতিটো আমাৰ টোপনি নাহে, ইমানখিনি বিহু পাতিম বুলি আমি আয়োজন কৰাৰ পিছত তেওঁলোকে আমাক, আমি কোচ সম্পাদক, নমস্কাৰ, মোৰ নাম বীমা ৰাজবংশী, আমি হেৰি কোচৰ এওঁলোকৰ, তাৰপিছত এওঁলোকৰ যিখিনি নাট আছিল তেওঁলোকৰ 20 জনীমান মহিলাই তেওঁলোকৰ কথা নামানি আমাৰ লগত যোগাযোগ কৰিলে আৰু সম্পূৰ্ণভাৱে আমাৰ লগত একদম কালেকশ্যন কৰাৰ পৰা বিহু পাতালৈকে তেওঁলোকে একদম অন্তৰ পৰা আদিকলৈকে তেওঁলোকে থাকিলে। তাৰপিছত তেওঁলোকে কি কৰিলে, এইদিনাখন পৰহি না চৰহি তেওঁলোক পৰহি তেওঁলোকৰ নামঘৰত
এখন মানে কি শৰাই আনিছিল আৰু দুমাহী দুমাহী এওঁলোকে পালন কৰে। সেইদিনাখন আমাৰ মহিলাখিনি এওঁলোকৰ যিখিনি নাথ মহিলা আছে তেওঁলোকে নাম ধৰে নাম ধৰিব আহিছিল। আহা তেওঁলোকে নাম ধৰিলে ধুনীয়া কৰি গাজি প্ৰসাদ খাই তেওঁলোক গুচি গ'ল। তাৰপিছত ৰাতি তেওঁলোকৰ আকৌ পুৰুষখিনি বহে। পুৰুষখিনি বহাৰ পিছতে তেওঁলোকে হেনো কোনোবা দুজনে থকি দিছিল। সেই থকিখিনি তেওঁলোকে মানে কি চকীখন ৰাখিলে পুঠি পাঠো কৰিলে। যেতিয়া বিতৰণ কৰিব তেওঁলোকে বিতৰণ নকৰি মানে মেইন লাইট বন্ধ কৰি দি তেওঁলোকৰ পুৰুষখিনি ওলাই যোৱাৰ পিছতে বহুতখিনি তাৰমানে অলপ খেলি মেলি লাগিলে আৰু মই এইখিনিকে জানো আৰু। আপোনালোকে বিহুখন যে পাতিছিলে কি কি সম্প্ৰদায়ৰ লোক আছিল? আমাৰ মহন্ত আছিল, কলিতা আছিল, তাৰপিছত নাথৰ আছিল, কোচৰ আছিল, শৰ্মাও আছিলে। আমি এইখিনিয়ে লগ লাগি আছোঁ। কিন্তু হয় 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 এতিয়া নাথৰ বিষঘৰক তেওঁলোকে হেনো সেইদিনা মন্দিৰ অহাৰ কাৰণে যিখিনিয়ে বিহুত জড়িত আছিল তেওঁলোকৰ গিৰিয়াক বা তেওঁলোকৰ পৰিয়াল নামঘৰত অহাৰ কাৰণে তেওঁলোকে মানে দৰ্জা মানে বন্ধ কৰি তেওঁলোক ওলাই গৈছে, থকীখন নাভাঙিলে। কালি পিছদিনাখন তেওঁলোকে আকৌ থকী ভাঙি গৃহস্থক গতাই দিলে, কালিৰ শৰাইখন আজি লৈ যা বুলি তেওঁলোকে গতাই দিলে। হয় আৰু 10,000 টকা তেওঁলোকক কৈছে যে এখন শৰাই আৰু 10,000 টকাকে দিব লাগিব আৰু এবছৰক লৈ আমাৰ সমাজৰূপে আলগত থাকিব লাগিব।